মামা আমাক সহায় কৰক। দুই কণমানৰ মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান। বাক্সাৰ পৰিমুখৰ দুই কণমানিৰ কৰুণ কথা। এগৰাকীৰ বয়স 12, ষষ্ঠ শ্ৰেণীৰ ছাত্ৰী, আনগৰাকীৰ 8 বছৰ, দ্বিতীয় শ্ৰেণীৰ ছাত্ৰী। তুমি কোন ক্লাছত পঢ়ি আছা? মই ক্লাছ 6। ভণ্টিৰ নাম কি? মল্লিকা ডেকা। কোন ক্লাছত পঢ়ি তো? দ্বিতীয়ত। দুই বছৰ ব্যৱধানত পিতৃ মাতৃ দুয়োকে হেৰুৱাই এতিয়া নিথৰুৱা দুপৰী আৰু মল্লিকা। মাক দেউতাকৰ অনুপস্থিতিত তেওঁলোকৰ জীৱন যাপনত সহায় কৰে বৰমাক আৰু খুৰীয়েকে। তথাপিও কণমানিৰ মনত পৰে মাক দেউতাকলৈ। মুখ্যমন্ত্ৰীলৈ তেওঁলোকৰ আহ্বান, পঢ়াৰ বাবে অকণমান সহায় কৰক। দেউতা 3 বছৰ আগত, মা 1 বছৰ আগত। কোনে তোমালোকক চলাই আছে? বৰমা আৰু খুৰীমা। মনত পৰেনে মা দেউতালৈ? পৰে। আমাক যেতিয়া সহায় কৰে আৰু পঢ়াৰ ক্ষেত্ৰত যেতিয়া সহায় কৰে, এইখিনিয়ে ক'ব খোজোঁ। কি আহ্বান খুৰীয়ে কৰোঁ, যিমান পাৰোঁ আমি কৰিছোঁ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁলোকক অলপ সহায় কৰক। চেষ্টা কৰিছোঁ বা খোৱা লোৱাখিনি কৰি আছোঁ। খোৱা লোৱা বা পিন্ধা উৰা বা গা চা ধুই দিয়া সেইগিলাখান কাম কৰোঁ আৰু, বা স্কুলত থবা যাওঁ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যাতে তাহাক অলপ সহায় কৰে, সেই সেইটো ক্ষেত্ৰত মই অলপ আহ্বান জনাইছোঁ। ফুলকুমলীয়া বয়সতেই পিতৃ মাতৃৰ মৰমৰ পৰা বঞ্চিত এই কণমানি দুটিৰ সহায়ৰ বাবে আগবাঢ়ি আহিবনে কোনো হৃদয়বান লোক? দুয়োৰে আহ্বানৰ প্ৰতি সঁহাৰি দিবনে চৰকাৰী পক্ষই? বৰমাৰ পৰা তপন ডেকাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।